আজিৰ দিনটো আমাৰ বাবে প্ৰতিগৰাকী অসমীয়াৰ বাবে অতি গুৰুত্বপূৰ্ণ দিন, কাৰণ আকাশবাণী গুৱাহাটী হৈছে এটা জাতীয় প্ৰতিষ্ঠান। এই প্ৰচাৰ মাধ্যমটোৱে 75 বছৰ বয়সত ভৰি দিলে, কাৰণ 1948 চনৰ আজিৰ দিনটোতেই স্থাপন হৈছিল। আজিৰ দিনটো মানে মই 1 জুলাইৰ কথা কৈছোঁ, 1 জুলাইতে স্থাপন হৈছিল, তেতিয়া শ্বিলং গুৱাহাটী কেন্দ্ৰ বুলি কৈছিল। তেতিয়া বৰ অসম আছিল, এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ। 1948 চনৰ 1 জুলাইৰ পৰাই আৰম্ভ হৈছিল আকাশবাণীৰ জয়যাত্ৰা। পুনৰ কৈছোঁ, তেতিয়াৰ বৰ অসমত, এতিয়াৰ উত্তৰ পূৰ্বাঞ্চলত। আৰু তেতিয়াৰ পৰাই বিৰামবিহীনভাৱে, বিৰতিবিহীনভাৱে, নিৰৱবিচ্ছিন্নভাৱে বহুজন হিতায়, বহুজন সুখায়, এই মূল মন্ত্ৰেৰে আগুৱাই গৈছে আকাশবাণীয়ে। সেৱা আগবঢ়াই গৈছে যি ধৰণে পাৰে, কৃষিৰ ক্ষেত্ৰত, শিক্ষাৰ ক্ষেত্ৰত, মনোৰঞ্জনৰ ক্ষেত্ৰত, স্বাস্থ্যৰ ক্ষেত্ৰত, কি ক্ষেত্ৰত সেৱা আগবঢ়োৱা নাই আকাশবাণীয়ে। যিমান পাৰি সিমান ওচৰলৈ যাবলৈ চেষ্টা কৰিছে, শ্ৰোতাসকলৰ প্ৰতিটো সমস্যা, প্ৰতিটো সমস্যাৰ সময়ত মাত মাতিছে আকাশবাণীয়ে। সমস্যালৈ নহয়, সমাধানৰ বাবে মাত মাতিছে আকাশবাণীয়ে। আৰু আকাশবাণীয়ে সদায় মাত মাতি যাব অসমৰ প্ৰতিটো সমস্যাৰ সমাধানৰ হেতু। প্ৰতিগৰাকী শ্ৰোতাৰ সমস্যা সমাধানৰ বাবে আকাশবাণীয়ে সদায় সচেতন হৈ থাকিব। নিশ্চয় আমি বিশেষ কাৰ্যসূচী লৈছোঁ আমাৰ মহাৰজত জয়ন্তী বৰ্ষ উপলক্ষে। বিশেষ কেইখনমান নাটক আমি প্ৰচাৰ কৰিম। আৰু উদীয়মান নাটকৰ ক্ষেত্ৰত যিটো কথা কোৱা হৈছে এইমাত্ৰ, যে উদীয়মান বুলি কোনো কথা নহয়, আমালৈ যেতিয়া উচ্চমানৰ নাটক আহে, প্ৰতিখন নাটকে আমি লৈ লওঁ। আৰু উদীয়মানৰ কাৰণে আমাৰ যুৱবাণীত প্ৰচাৰৰ ব্যৱস্থা আছে। আৰু এইটো কথা নহয় যে উদীয়মানে কেৱল যুৱবাণীতে প্ৰচাৰ কৰিব, সেইটো নহয়। যদি উদীয়মানসকলৰ উচ্চমানৰ নাটক আমাৰ তালৈ আহে, যিখন ৰেডিঅ'ৰ বাবে উচ্চমানৰ বুলি আমি বিবেচনা কৰোঁ, তেতিয়াহ'লে নিশ্চয় গ্ৰহণ কৰিম আমি। সেইটোত কোনো এনেকুৱা নাই যে উদীয়মানৰ গ্ৰহণ নকৰোঁ, তেনেকুৱা কোনো কথা নাই। বিশেষ কাৰ্যসূচী 1 জুলাইতটো বিশেষ কাৰ্যসূচী হ'বই। 1 জুলাইত বিশেষ কাৰ্যসূচী হ'ব, বিশেষ আজি পোৱা হ'ব। তাৰোপৰি ৰাতিপুৱা 9:20ৰ পৰা মহাৰজত বৰণ বুলি বিশেষ পোনপটীয়া প্ৰচাৰৰ ব্যৱস্থা কৰা হৈছে, আৰু বিভিন্ন অনুষ্ঠান কৰা হৈছে, বিশেষ নাটক প্ৰচাৰৰ দিহা কৰা হৈছে। আৰু গোটেই বছৰটো আমি বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰচাৰ কৰিম। যিসকল আকাশবাণীৰ বিষয়া কৰ্মচাৰী আছে, যিসকল আকাশবাণীৰ পৰা হেৰাই গ'ল, নিশ্চয় আমি শিল্পী সহকৰ্মী বুলি আমাৰ এটা অনুষ্ঠান আছে। আমি সেই অনুষ্ঠানটোত কি কৰোঁ, আমি যিসকল আমাৰ মাজত নাই, তেওঁলোকৰ অনুষ্ঠান আমি প্ৰচাৰ কৰোঁ। গতিকে তেওঁলোকৰ অনুষ্ঠান প্ৰচাৰৰ দিহা আমি কৰিছোঁ। আৰু এসময়ত যিসকলে আমাৰ লগত আছিল, মহেশ্বৰ নেওগ ছাৰৰ কথাই কওঁ, বা ভৱেন শইকীয়া ছাৰেই হওক, বা যিসকল আছিল আমাৰ লগত, ভূপেন হাজৰিকাই হওক, কোন নাছিল আকাশবাণীৰ লগত, চৈয়দ আব্দুল মালিক ছাৰে হওক, যিসকল আছিল আমাৰ লগত, তেওঁলোকৰ আমাৰ যি অভিলেখাগাৰত যিবোৰ সাক্ষাৎকাৰ আছে, সেই সাক্ষাৎকাৰৰ ভিত্তিত আমি অনুষ্ঠান প্ৰচাৰৰ দিহা কৰিছোঁ। আকাশবাণী গুৱাহাটী কেন্দ্ৰই 1 জুলাইত মহাৰজত জয়ন্তী বৰ্ষত পদাৰ্পণ কৰিব, এইটো আমাৰ কাৰণে খুব আনন্দদায়ক আৰু অসমৰ জাতীয় জীৱনৰ বাবে এক যুগান্তকাৰী ঘটনাৰূপে চিহ্নিত হ'বৰ যোগ্য। আমি কিছু কাৰ্যসূচী আড়ম্বৰহীনভাৱে কিছু কাৰ্যসূচী পালন কৰিম, যিহেতু এটা বিশেষ উপলক্ষ এইটো। আৰু এই উপলক্ষ এনেধৰণৰ উপলক্ষবিলাক আহে, আমি পিছলৈ ঘূৰি চোৱাৰ বাবে সময় পাওঁ, বা ভৱিষ্যত কাৰ্যপন্থা নিৰূপণ কৰাৰ বাবেও এই উপলক্ষই সহায় কৰে। গতিকে এই দুয়োটা কামেই আমি এই মহাৰজত জয়ন্তী বৰ্ষত কৰিম।
আমি পিছলৈ ঘূৰি চাম আৰু ভৱিষ্যতৰ কাৰ্যপন্থাও নিৰূপণ কৰিম।